অভয়াপুৰীত গছপুলি ৰোপণ কৰি গিনিজ ৱৰ্ল্ড ৰেকৰ্ডছত নাম দখল কৰিবলৈ সক্ষম হোৱা এখন ঠাই। আজি 5 জুন বিশ্বজুৰি আজি পালন কৰি আছে এই বিশ্ব পৰিৱেশ দিৱস। ভিন ভিন প্ৰান্তত সেউজী ধৰণি গঢ়াৰ প্ৰতিশ্ৰুতিৰে বৃক্ষৰোপণ চলি আছে। 2008 চনত 31 হেক্টৰ মাটিত 300 লেবাৰে 24 ঘণ্টাৰ ভিতৰত 2,84,000তকৈও অধিক 25 বিধ গছপুলি ৰোপণ কৰি গিনিজ ৱৰ্ল্ড ৰেকৰ্ডছত নাম দখল কৰিবলৈ সক্ষম হৈছিল। আজিৰ এই বিশ্ব পৰিৱেশ দিৱসৰ দিনা হাতে হাতে দা কোৰ লৈ চৌতাকি গাঁওবাসীয়ে ৰোপণ কৰিলে গছপুলি। এখন সেউজী ধৰণি গঢ়াৰ পৰিকল্পনাৰে কেইবাবছৰৰ পৰাই চেষ্টা চলাই গৈছে চৌতাকি গাঁওবাসীয়ে। কিন্তু পৰিতাপৰ বিষয় এয়ে যে গিনিজ ৱৰ্ল্ড ৰেকৰ্ডছত নাম দখল কৰিবলৈ সক্ষম হোৱা এই ঠাইখনত কিন্তু গছ গছনিৰ সংৰক্ষণক লৈ এক ভাবুকি আহি পৰিছে বুলি ক'লেও মিছা কোৱা নহ'ব। কাৰণ চৰকাৰে এই গছ গছনিৰ সংৰক্ষণৰ ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰাত চিন্তিত হৈ পৰিছে গাঁওবাসী। প্ৰতিবছৰে বাৰিষাৰ সময়ত নদী সদৃশ পানী জমা হৈ বিস্তৰ ক্ষতি সাধন কৰে ঠাইখনত। অতি শীঘ্ৰে চৰকাৰে ব্যৱস্থা গ্ৰহণ নকৰিলে আগন্তুক দিনত গছ গছনিবোৰ জীয়াই ৰখাটো অসম্ভৱ হৈ পৰিব। গাঁওবাসীয়ে চৰকাৰক এই সমস্যাৰ সমাধানৰ বাবে দাবী জনাইছে। আমাৰ বৰ্তমান সমস্যা ধৰক ৰক্ষণাবেক্ষণৰ কাৰণে অলপ আৰ্থিকভাৱে আমি একেবাৰে দুৰ্বল। আমাৰ আৰ্থিক একেবাৰে টনকিয়াল নহয়। আমাৰ গাঁওবাসীৰ মানে অলপ পইচা অলপ চলপ পইচাৰে আমি মানে সীমিতভাৱে কৰোণা পৰিস্থিতিৰ প্ৰটকল মানি অন্য বছৰৰ দৰে আজিও মানে আমি বিশ্ব পৰিৱেশ দিৱস পালন কৰিবলৈ ওলাইছোঁ। চৰকাৰে যদি পোৱা এৰি দিওঁ ভৱিষ্যতে পৰ্যটনস্থলীৰ মানে গঢ় লৈ উঠিব। এইটো বিভিন্ন অঞ্চলৰ পৰা ইয়াতে মানে বনভোজ খাবলৈ মানুহ আহি থাকে, পৰ্যটকো আহে। ইয়াৰ পৰা সৰু ৰাছিয়া আমেৰিকাৰ পৰা মানুহ আহি গৈছে। আগতে প্ৰশাসনে জ্ঞাত আছিল, কিন্তু বৰ্তমান প্ৰশাসনৰ পৰা আমি কোনো সহযোগ পোৱা নাই। বাৰিষাৰ সময়ত ইয়াত মানে বানপানীৰ সৃষ্টি হয়, বহুত পানী হেৰি পানী হোৱাৰ পাছত ইয়াত চৰাই চিৰিকটি বা শহাপহু সাপ চিৰিকটিৰ মানে আশ্ৰয় মানে নোহোৱা হৈ যায়। চব মানে পাহাৰৰ ফালে গুচি যায়। জেগাই জেগাই যদি অলপ ওখ ঠাই কৰি দিয়া হয় এই হেৰিবিলাকৰ কাৰণে অলপ ভাল হয় আৰু। অন্য বছৰৰ দৰে এইবিলাক 5 জুন বিশ্ব পৰিৱেশ দিৱস উপলক্ষে আমি চৌতাকি গোমা সংৰক্ষণ সমিতিয়ে অনুষ্ঠুপীয়াকৈ হ'লেও মানে বৃক্ষৰোপণ কৰি বিশ্ব পৰিৱেশ দিৱস উদযাপন কৰোঁ। আৰু আমাৰ এই জেগাটোৰ এটা ঐতিহ্য আছে। ইয়াতে যোৱা 11-12 জুলাই 2008 চনত মানে গছপুলি ৰোপণ কৰি বিশ্ব অভিলেখ কৰিবলৈ আমি সক্ষম হৈছিলোঁ। আমাৰ তেতিয়াৰ মহকুমা অধিপতি MS মণিমনৰ নেতৃত্বত আৰু স্থানীয় গাঁওবাসীৰ সহযোগত বিভিন্ন প্ৰজাতিৰ 25 বিধ গছপুলি 24 ঘণ্টাত 300 লেবাৰে মানে ৰোপণ কৰি আমি বিশ্ব অভিলেখ গঢ়িবলৈ সক্ষম হৈছিলোঁ। 31 হেক্টৰ ভূমিত হয়। বৰ্তমান আপোনাৰ সমস্যা কিবা আছে নেকি? বৰ্তমান সমস্যা একোৱেই নাই, মানে সমস্যা আছে বহুতো। গছখিনি সংৰক্ষণ কৰাত যথেষ্ট আমাৰ আৰ্থিকভাৱে অসুবিধা সৃষ্টি হৈছে। আমি স্থানীয় গাঁওবাসী ৰাইজে বিভিন্ন কষ্টৰ মাজেৰে আমি গছখিনি যত্নপৰ কৰাৰ সক্ষম হৈছে, যদিও আৰ্থিকভাৱে কিছু আমাৰ অসুবিধা হৈ আছে। আজিৰ এই শুভ দিনত আমি ৰাইজক এইটোৱে আহ্বান জনাম যে আপোনালোকৰ প্ৰত্যেকে গছপুলি ৰোপণ কৰক আৰু পৰিৱেশ সচেতনতাৰ বিষয়ে চবে সজাগ হওক। আমি চৌতাকি গাঁওবাসী ৰাইজ লগতে গোমাট সংৰক্ষণ সমিতিয়ে প্ৰায় 2008ৰ পৰা আমি বিশ্ব পৰিৱেশ দিৱসত গছপুলি ৰোপণ কৰি আছোঁ। 2008ত আমাৰ মণিবন্ধন ছাৰৰ সহযোগত বিশ্ব অভিলেখ গঢ়িছে।
বৃক্ষরোপণের যোগেদি আর 2009 পৰা আমি এই বিশ্ব পরিবেশ দিবস পালন করি পরিবেশ দিবস পালন করে আছো। আগতে কিবা অলপ সরকারের পর দিছিল নে দিয়া নাই নাজানো, বর্তমান মই এই গোমাট সংরক্ষণ সমিতির সাধারণ সম্পাদক। মই বর্তমান মোর সময়সাত মই কোনো আর্থিক সরকারের তরফের ফলে আর্থিক সাহায্য পাওয়া নাই। বারিষার সময় পানি জমা হয় ঠাইয়ে ঠাইয়ে, বেশিরভাগ জলাশয় হয় বারিষার সময়ত। ভাবুকি আহে আর কিছু মানে গছ পানি বানপানীয় হেৰিও কৰিছে, ক্ষতি কৰিছে, মৰিছে বানপানীৰ কবলত।